নমস্কাৰ দেই, চাওক এইফালে চাওক, নমস্কাৰ। এই টেবলেটটো আমাৰ অসমৰ স্কুলত দিছে শিক্ষকসকলক, কিন্তু এই কোম্পানীটোৱে এনেকুৱাকৈ মূৰ নাইকিয়াকৈ বনাইছে, মূৰ নাইকিয়া বুলি কয় যে অসমীয়াত, মূৰ নাইকিয়াটো এনেকুৱাকৈ বনাইছে, যিজন ইঞ্জিনিয়াৰ ডিজাইন কৰিছে একো লিখা নাই, এনেই চিম কাৰ্ডবিলাকত ডিজাইন কৰা থাকে যে কোনটো কোনা কোনটো চাইডে যায়, এইটো ইয়াত দিয়া নাই। আৰু প্ৰথম কথা, এখন মাইক্ৰখন নোসোমাই মাইক্ৰৰ মাজৰ খাপটো, সেইকাৰণে আমি এইটো এনেকুৱা এটা কিনি ললোঁ, আৰু এনেকুৱা এটা কিনি পেলাই মাজৰ সেইটো মিডিয়ামটো, একেবাৰে সৰুটোতকৈ মিডিয়ামটো কিনি পেলাই আপোনাৰ দোকানত কিনি পেলাই এতিয়া ফিট কৰিবলৈ গৈছোঁ। এতিয়া আচলতে এই যিফালে জিঅ' বা এয়াৰটেল লিখা থাকে সেইটো সন্মুখৰ ফালে হ'ব, এইটো হয় এনেকৈ দি এতিয়া আপুনি ভৰাই দিয়ক, আকৌ এবাৰ উলিয়াই দিয়ক, আকৌ দেখুৱাই দিছোঁ ৰাইজক, এইটো এনেকৈ উলিয়াব, আপুনি বহুত সহায় কৰিছে, আৰু এইটো এনেকৈ ভৰাই দিব, জিঅ' লিখাটো সন্মুখৰ চাইডে। ইমান মূৰ নাইকিয়া ইঞ্জিনিয়াৰ নহয়, কমন মানুহেও একদম কনফিউজ হৈ যাব, বেয়া কৰি পেলাব। এতিয়া আপোনাৰ কথা অন কৰিছোঁ, এনেকুৱা আপোনাৰ ওচৰত আৰু কেইটা পোৱা যাব বাৰু? তথাপি নাই, এই আগৰ দোকানটোত পাব হয় নেকি? হয় হয় হয়, চিম তাত বনাই ল'ব পাৰি নহয়, নতুন চিম। ইয়াত লিখা একো নাই নহয়, আৰু এনেকুৱাকৈ কমপ্লিকেটেডকৈ দিছে। আমাৰ ইয়াত কিমান ইজিকৈ থাকে না, মোবাইলত ট্ৰে এখন ওলাই যায়, ট্ৰে এখনত লিখা থাকে, দেখা থাকে মানুহৰ, সৰু কৰিবলৈ গ'লে নহ'ব না, আপুনি ইমানটো চাউলটোৰ সমান টেপ বনাব নেকি যিটোত আপুনি টাইপেই কৰিব নোৱাৰে? মানুহৰ সুবিধাটোৱে আচল কথা। হৈ গ'ল নে? হৈ গ'ল, ঠিক আছে। এতিয়া আপোনাৰ আপোনাৰ নাম্বাৰটো কি কৈ দিয়কচোন তেখেতে? 600 আপুনি আপুনি হেৰি কৰি ল'ব, 600 নাই, আপুনি কল কৰকচোন আপোনাৰ মোবাইলটো, ইয়াত নাম্বাৰ থাকিও যাব, আৰু এনেও এনেও এটা সেইটো আৰু বেষ্টটোৱে আৰু, তাৰমানে তেখেতৰ কলটো লাগিবই নহয়, গোটেই মানুহে কল কৰি দিব। হয়তো এনেকেই হয়, এইটো কিমান প্ৰাইচ? 11-12 হাজাৰ মান চাগে ন? নো চিমে দেখুৱাইছে নেকি? সেইটোত নো চিম দেখুৱাই আছে,
সিমখন অলপ বেলেগকে লগাই চাব নেকি আৰু বেলেগ কিবা এটা কৰি পেলাই নহয় নহয় বস্তুটো কি বেলেগ উল্টা আৰু কেনেকে কৰিলে হ'ব পাৰে আচলতে এনেকে চিমখন ভৰাব দেই এইখন চিম নহয় দেখিলে এইখন চিম দেখিলে আপুনি এইখন চিম এই কাটি থোৱা এই কৰ্ণাৰটো আপোনাৰ আপোনাৰ লেফ্টত আহিব লাগিব যেতিয়া আপুনি সন্মুখত থাকিব এতিয়া এইখন দি পেলাই আমি এইটো এনেকে দি পেলাই এনেকে দি পেলাই এনেকে ভৰাইছো এনেকুৱা হ'ব তাক দেখিলে এনে এনেকেই ভৰাই দেই আৰু এতিয়া আপুনি ভৰাই দিয়ক কেমেৰাটো সেইটোৱে আৰু নজনা বস্তুটো দুবাৰ তিনিবাৰ ট্ৰাইল এণ্ড এৰৰ এতিয়া চাওকচোন চিম কাৰ্ড দেখুৱাইছে আকৌ যাওক চিমলে চিম দেখুৱাইছে নে এতিয়া ৰিষ্টাৰ্ট কৰিব লাগিব অলপ ধীৰা হৈ গৈছিলে ঠিক আছে সেইটোৱে আৰু দেই থেংক ইউ দেই থেংক ইউ হয় থেংক ইউ বহুত থেংক ইউ চাই এফালে চাই দিম থেংক ইউ চাই এইটো এছাৰটো দেখুৱাই দিম আমি আজি দেখুৱালোঁ এছাৰ এই টেবলেটটোত যি আমাৰ গোটেই স্কুলবিলাকত দিছে শিক্ষকসকলক ভাৰত চৰকাৰ অসম চৰকাৰ সেইটো চিম কাৰ্ডখন কেনেকৈ লগায় তাক আমি দেখুৱালোঁ ধন্যবাদ আপোনাকো বহুত ধন্যবাদ আপোনাৰ টেবলেটটোৰ কাৰণে এইটো আমিও শিকিবলৈ পালোঁ দেই